তুমি ৰলয়া বতাহৰ দৰে। সেয়ে মই কওঁ, তুমি বৰ প্ৰেমিক মোৰ বাবে। তোমাৰ হাঁহি, তোমাৰ পৰহ, তোমাৰ বুকুৰোম মোৰ বাবে এক বিশাল সাগৰ। তোমাৰ দুহাত যিয়ে ৰামধেনুৰ ৰং ছটিয়াই মোৰ দেহ। কেতিয়াবা যেন আকাশ আৰু কেতিয়াবা সন্ধিয়াৰ আকাশত উৰি যোৱা এজাক পক্ষী। যিদৰে তুমি মোৰ প্ৰেমিক, যিদৰে তুমি মোৰ আশা, মোৰ আনন্দ, মোৰ গৌৰৱ, মোৰ অৰ্ধাংশ, মোৰ জীৱন। য'ত আছে এখন সঁচা হৃদয়, আছে এক নতুন পৃথিৱী। সেয়ে মই কওঁ, জানা, তুমি বৰ প্ৰেমিক মোৰ বাবে। তোমাৰ অভিমানত যিদৰে মৌনতা কাষ চাপে, আৰু তেতিয়াই তোমাৰ দুচকুত জিলিকি উঠে ৰ'দালিৰ ৰং পানীত জিলিকাৰ দৰে। য'ত প্ৰতিফলিত হয় তোমাৰ ভালপোৱাবোৰ, তোমাৰ হেঁপাহবোৰ। তুমি য'তেই নাথাকা কিয়, তুমি যিয়েই নকৰা কিয়, সকলো মাথো অলপ সময়ৰ বাবে। সেয়ে মই কওঁ, তুমি ৰৰৈয়া বতাহৰ দৰে। তুমি দৌৰি আহা এটি শিশুৰ দৰে, আকুলতাক সাৱটি ধৰা আৰু লৈ আহা অলপ ৰং দিব খোজা মোৰ দেহত। সেয়ে মই কওঁ, তুমি ৰৰৈয়া বতাহৰ দৰে। তুমি বৰ প্ৰেমিক, কেৱল কেৱল মাথো মোৰ বাবে।